হাইওয়ের কাখত ভবানীপুরত সকলং বলি নতুন এখন রেস্টুরেন্ট খুলেছে। সব ধুনিয়া দৃশ্য, ধুনিয়া সজাইছে সকলং বলি। রাতির ভাগত সকলং এয়া দূরেরপরা চক সকলং মাতো ভাল লাগিছে নে? বহুত বহুত ভাল লাগিছে হয় নে? যাবতক আনিব লাগিব, এই তাতে আছে এইবিলাক। আমার এজনী আর জোলনা উঠিছে শেষত। দিয়া জলজনী জোর দিয়া, বঢ়িয়া। অঁ, ৰেষ্টুৰেণ্টখনৰ মূল দুৱাৰ চাওক। ইয়াৰ পৰা আপোনালোকে ইয়াৰ ভিতৰত সোমাই গ'লে হ'ল এয়া পৰিৱেশ সকলং। সন্মুখত এয়া ভৱানীপুৰ কলেজ, এয়া সকলং এই ভিলেজ ৰিজৰ্ট এণ্ড ধাবা। থেংক ইউ, আহিব আপোনালোকে আৰু মোৰ চেনেলটো আপোনালোকে কমেণ্ট, লাইক আৰু শ্বেয়াৰ কৰিব। ঠিক আছে, থেংক ইউ।